হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আমাৰ অসমবাসীৰ বাবে এটা সুখবৰ, কিয়নো আমাৰ অসম চৰকাৰে এটা নতুন আঁচনি লঞ্চ কৰিছে, যি আঁচনিত আপোনালোকে এপ্লাই কৰিলে লাভ কৰিব এটা ফেশ্বন ডিজাইনাৰ মেচিন। কেনেকৈ এপ্লাই কৰিব ফেশ্বন ডিজাইনাৰ মেচিন আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ নটিফিকেশ্যনটো প্ৰেছ কৰি ল'ব। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে এপ্লাই কৰিবলৈ প্ৰথমে এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহি পেলাই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি এই অফিচিয়েল ছাইটলৈ আহিব পাৰিব, অথবা আপোনালোকে যিকোনো ব্ৰাউজাৰ অ'পেন কৰি আসাম মিনৰিটি ডট কম বুলি চাৰ্চ কৰিলেও এই অফিচিয়েল ছাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে আৰু তাৰ মাজত আৰু এটা কথা কৈ দিওঁ, আপোনালোকে ছেল্ফ হেল্প গ্ৰুপ অৰ্থাৎ আত্মসহায়ক গোটৰ এজন বেনিফিচিয়াৰী হ'ব লাগিব, নহ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। তাৰপিছত আপোনালোকে এপ্লাই কৰিবৰ বাবে তললৈ স্ক্ৰল কৰি আহি আপোনালোকে SHG ফৰ্ম ফিল আপ আছে, মানে ছেল্ফ হেল্প গ্ৰুপ, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰিলে আপোনালোকৰ এনেকুৱা এটা অপশ্যন আহিব, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। আপোনালোকে এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে দুটা অপশ্যন পাব আপোনালোকে। প্ৰথম অপশ্যনটো আছে ডিষ্ট্ৰিবিউশ্যন অফ ফেশ্বন ডিজাইন মেচিন আছে যে, এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে স্কুল কৰি গৈ আপোনালোকে চাব পাৰে, ইয়াত এটা ফৰ্ম আহি গ'ল। এই ফৰ্মটো প্ৰথমে আপোনালোকক ফিল কৰিব লাগিব। এই ফৰ্মটো ফিল কৰিবলৈ প্ৰথমে আপোনালোকৰ যাৰ নাম এপ্লাই কৰিব তাৰ নামটো ইয়াত ফিল কৰি দিব। তাৰপিছত নেক্সট ছেল্ফ হেল্প গ্ৰুপৰ প্ৰেচিডেণ্ট কোন হয় তাৰ নামটো ইয়াত ফিল কৰি দিব। তাৰপিছত ছিকিউৰিটি কোন হয় তাৰ নামটো ইয়াত ফিল কৰি দিব। তাৰপিছত এটা মোবাইল নম্বৰ ইয়াত ফিল কৰি দিব। তাৰপিছত আপোনাৰ গাঁৱৰ নামটো এই বক্সত টাইপ কৰি দিব। তাৰপিছত আপোনালোকৰ পোষ্ট অফিচটোৰ নামটো ইয়াত লিখি দিব। তাৰপিছত আপোনালোকৰ পুলিচ ষ্টেচনটো জগাৰ নামটো ইয়াত লিখি দিব। তাৰপিছত আপোনাৰ ষ্টেটটোৰ নাম আৰু ডিষ্ট্ৰিক্টৰ নাম, ব্লক, এইকেইটা নিজে আহি যাব। নিজে যদি নাহে আপোনালোকে টাইপ কৰি ল'ব। তাৰপিছত আপোনাৰ এডিয়াৰ পিনক'ডটো ইয়াত টাইপ কৰি দিব। পিনক'ডটো টাইপ কৰাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ আপোনাৰ বেংকৰ আপোনাৰ ইনফৰ্মেশ্যনসমূহ দিব লাগে। বেংকৰ ইনফৰ্মেশ্যনত প্ৰথমে আপোনাৰ বেংক একাউণ্ট নাম্বাৰটো দি দিব। তাৰপিছত আপোনাৰ IFSC ক'ডটো দিব পাছবুকৰ। তাৰপিছত আপোনাৰ ব্ৰাঞ্চটোৰ নামটো দি দিব, আপোনাৰ বেংকৰ নামটো তাৰপিছত দি দিব কি বেংকৰ হয়। তাৰপিছত আপোনাৰ আদাৰ ইনফৰ্মেশ্যন, তাৰপিছত আপোনালোকে ইয়াত ক্লিক কৰি আপোনালোকৰ ধৰ্মটো কি হয় ধৰ্মটো ছিলেক্ট কৰিব। ধৰ্মটো কৰাৰ পিছত আপোনালোকে ইয়াত ছেল্ফ হেল্প নাম্বাৰটো দি দিব, ছেল্ফ হেল্প গ্ৰুপৰ। তাৰপিছত ইয়াত আপোনালোকৰ যদি মানে এনেকুৱা পাৰ্চনেলি ট্ৰেইনিং লোৱা আছে তেন্তে আপোনালোকে ইয়েছ কৰিব, যদি ট্ৰেইনিং লোৱা নাই তেতিয়া ন' কৰি দিব আপোনালোকে। তাৰপিছত এই বাকী অপশ্যনটো দিব নালাগে। তাৰপিছত আপোনালোকে ডকুমেণ্ট আপলোড, কি কি ডকুমেণ্ট আপলোড দিব লাগিব, প্ৰথমে আপোনালোকে ইয়াত চাওক গ্ৰুপ ফটো, মানে ছেল্ফ হেল্প গ্ৰুপৰ ফটো এটা আপোনালোকে এইদৰে ফটো এটা আপুনি ইয়াত আপলোড দিব লাগিব। যদি ইয়াত চাওক আপোনালোকে 200 KB JPG এনেকুৱা আপোনালোকৰ 100 KB 5 MB এনেকুৱা দিয়া আছে। যদি আপোনালোকে এনেকুৱা মোবাইলৰ পৰা এপ্লাই কৰে আপোনালোকে এনেকুৱা KB MB কৰে বহুত প্ৰব্লেম হয়। সেইবাবে মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা ভিডিঅ'ৰ লিংক দিয়া আছে, আপোনালোকে সেই ভিডিঅ'টো চাব। মই KB MB কেনেকুৱা কৰোঁ মই পুৰা ডিটেইলকৈ আপোনালোকক ভিডিঅ'টো বনোৱা আপলোড কৰা আছে, আপোনালোকে চাই লওক ভিডিঅ'টো। যদি মোবাইলৰ পৰা কৰি আছে লেপটপ কম্পিউটাৰৰ পৰা কৰিলে সহজে কৰিব পাৰে যিয়ে নহওক। তাৰপিছত আপোনালোকে এটা গ্ৰুপ ফটো ইয়াত আপলোড কৰিব, তাৰ আপোনাৰ ছিগনেচাৰটো ইয়াত আপলোড কৰি দিব, আইডেণ্টিফাই প্ৰুফ কাৰণে আধাৰ কাৰ্ড ভোটাৰ আই ডি যিকোনো আপোনালোকে ইয়াত দিব পাৰে আপলোড কৰি দিব। তাৰপিছত আধাৰ কাৰ্ডটো আকৌ ইয়াত আপলোড কৰি দিব। তাৰপিছত আপোনালোকৰ ছেল্ফ হেল্প গ্ৰুপৰ এটা চাৰ্টিফিকেট আছে, চাৰ্টিফিকেটটো আপোনালোকে এই বক্সত ক্লিক কৰি আপোনালোকে আপলোড কৰি দিব। এইখিনি ফৰ্ম ফিল আপ কৰাৰ পিছত আপোনালোকে জাষ্ট তলত চাব পাৰিছে ছাবমিট অপশ্যনটো, এই ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব। ছাবমিট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ এপ্লাই কৰা প্ৰচেছটো কমপ্লিট হ'ব। আশা কৰিছোঁ আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে। যদি বুজি পোৱাত কিবা অসুবিধা হয় নিশ্চয় কমেণ্ট কৰি জনাব, মই তাত ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পোৱা নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।